হেল্ল' এভৰিৱান, মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই পাতত দিয়া চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। ইয়াৰ বাবে মই 250 গ্ৰামমান চিকেন লৈছোঁ আৰু চিকেনখিনি প্ৰথমে মই সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া ইয়াত দিছোঁ মই অলপমান মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ, এচামুচ আদা নহৰু, এচামুচ কাশ্মীৰী লাল মিৰ্চ, এচামুচ জালুকৰ গুড়ি, সোৱাদ অনুযায়ী অকণমান নিমখ দিছোঁ, লগতে অকণমান নেমু চেপি দিছোঁ। নেমুৰ সলনি আপোনালোকে খৰিচাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া এইখিনি মই চামুচ এখনেৰে ভালদৰে মিলাই লৈছোঁ। একেবাৰে শেষত 4টা জলকীয়া দিছোঁ আৰু অকণমান মিঠাতেল দি দিছোঁ। মিঠাতেলে পাতত দিয়া মাংসৰ টেষ্টটো বহুত ধুনীয়া কৰে। এতিয়া এইখিনি মই প্ৰায় 15 মিনিটমান সময়ৰ বাবে ঢাক মাৰি থৈ দিছোঁ আৰু 15 মিনিটমানৰ পাছত টোপোলাটো বান্ধিবলৈ মই ৰেডি কৰি লৈছোঁ। কেইখিলামান কলপাত গেছতে লেৰেলাই লৈছিলোঁ। কলপাতখিলা লেৰেলাই ল'লে ফাটি নাযায়। আৰু এতিয়া ইয়াতে চিকেনখিনি মই দি দিছোঁ আৰু একেবাৰে শেষত ইয়াত মই 4 খিলামান মান ধনিয়া পাত দি দিছোঁ। এতিয়া মই এফালৰ পৰা টোপোলাটো বান্ধি যাম। টোপোলাটো বান্ধিবৰ বাবে মই কেইবাখিলাও কলপাত একেলগে জাপি লৈছোঁ, কাৰণ কলপাত ডাঠ কৰি নিদিলে মাংসৰ পৰা যিটো পানী ওলায় সেইটো লিকেজ হৈ বাহিৰলৈ ওলাই যাব পাৰে। সেইকাৰণে ডাঠকৈ কলপাত জাপি ল'ব লাগে আৰু টোপোলাটো অলপ টাইটকৈ বান্ধিব লাগে, যাতে বাহিৰলৈ পানীটো ওলাই নাযায়। এয়া দেখিছে টোপোলাটো মোৰ ভালদৰে বান্ধি লোৱা হৈ গ'ল। এতিয়া মই মাংসখিনি ভাপত দিবৰ বাবে এখন পুৰণা কেৰাহী গেছত তুলি দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি থৈছোঁ। এতিয়া মই টোপোলাটো কেৰাহীখনত তুলি দিছোঁ আৰু এখন ষ্টীলৰ কাঁহীৰে ঢাক মাৰি দিছোঁ প্ৰায় 15 মিনিটমান সময়ৰ বাবে আৰু গেছৰ ফ্লেমটো একেবাৰে ল' কৰি থৈছোঁ। প্ৰায় 15 মিনিটৰ পাছত মই ঢাকনখন খুলি দিছোঁ আৰু লুটিয়াই দিছোঁ। আনটো পিঠিও মই 15 মিনিটৰ বাবে থৈ দিম। এতিয়া মই আকৌ ঢাক মাৰি দিছোঁ প্ৰায় 15 মিনিটমানৰ বাবে। 15 মিনিটৰ পাছত ঢাকনখন খুলি চাইছোঁ, মোৰ ভালদৰে মাংসখিনি সিজি গ'ল। এতিয়া মই এইখিনি ঠাণ্ডা হ'বলৈ থৈ দিম আৰু গেছৰ ফ্লেমটো অফ কৰি থৈছোঁ। এতিয়া এখন কাঁহীত মই এইখিনি নমাই থৈছোঁ আৰু ভালদৰে টোপোলাটো খুলি ল'ম। এয়া দেখিছে চিকেনখিনি মোৰ ধুনীয়াকৈ সিজি গৈছে
আজি মোৰ পাতত দিয়া চিকেনৰ ৰেচিপিটো চাই আপোনালোকে কেনেকুৱা পালে যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব